দেশের প্রধানমন্ত্রীর একটা সুদূরপ্রসারী আঁচনি যে ঘরে ঘরে বিশুদ্ধ খোয়া পানি জল জীবন আঁচনি, সেই আঁচনিটো ইতিমধ্যে কার্যকরী হয়েছে, বিভিন্ন প্রান্তত কার্যকরী হয়েছে। একেদরে আমি যদি চাও যে বিগত সময়ত যে রাজ্যর মন্ত্রী আমোলাই আচলতে চিচাৰ গিলাচত পানি খাই বহু জল জীবন আঁচনি উদ্বোধন কৰিলে, কিন্তু আজিৰ তাৰিখতো কিন্তু বহু আঁচনি অকামিলা হয়ে পড়ি আছে, বহু স্থানত আধা অর্ধনির্মিত হয়ে পড়ি আছে, আর কিছু কিছু স্থানত ফুলদানির দরে হয়ে পড়িছে এই জল জীবন আঁচনি। মই প্রথমতে এখন আঁচনি দেখুৱাই লব বিচাৰিছো। যোৰহাট জিলাৰ টিয়ক বিধানসভা সমষ্টিৰ এটা জল জীৱন আঁচনি, যিটো আঁচনি আচলতে এই অঞ্চলটোত অতি প্ৰয়োজনীয় আছিলে। এই আঁচনিৰ নাম হৈছে সগুণপৰা, জাজিমুখৰ সগুণপৰা পানী যোগান আচলতে আঁচনি। যিটো আঁচনি ইয়াতে যি আচলতে ইয়াতে যি ব্যয় আছিলে 1,43,00,000 টকা ব্যয়েৰে ইয়াতে এই আঁচনিটো নিৰ্মাণ কৰা হৈছিলে, আৰু প্ৰায় 5খন গাঁৱৰ ৰাইজৰ কাৰণে এই আঁচনিটো ইয়াতে প্ৰদান কৰা হৈছিলে। মালাগাঁও, মিছামাৰী, আপাৰ সগুণপৰা আৰু নামনি সগুণপৰা এই গাঁওকেইখনৰ যিসকল সাধাৰণ জনতা, সেই ৰাইজৰ কাৰণে এই আঁচনি নিৰ্মাণ কৰা হৈছিলে। কিন্তু 2020-21 বৰ্ষতে যি আচলতে এই আঁচনি ইয়াতে আৰম্ভ কৰা হৈছিলে, সেই আঁচনি আজিও সম্পূৰ্ণ নহ'ল, যাৰ পৰিণতিত এইসকল লোক আজিও কিন্তু ব্ৰহ্মপুত্ৰৰ পানী সেৱন কৰিবলগীয়া হৈছে, বিশুদ্ধ খোৱা পানী হিচাপে ব্যৱহাৰ কৰিবলগীয়া হৈছে। যথেষ্ট ক্ষোভিত তেওঁলোক। মই বিভিন্নজন আছে, মই প্ৰথমতেই মই আপোনাৰ ওচৰলৈ আহিব লাগিব। যিহেতু এই যি আঁচনি এটা সুদূৰপ্ৰসাৰী আঁচনি আছিলে, যে সকলোৱে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ এটা ব্যৱস্থা হৈছিলে, কিন্তু ইয়াতে যিটো খোৱা পানীক লৈ সমস্যা, সেই সমস্যাটো আজিও আছে, এইটো অকামিলা হৈ পৰি আছে। গোটেই কথাখিনি আপোনালোকে যিহেতু আজি সকলো ওলাই আহিছে, কিয় ওলাই আহিছে গোটেই কথাখিনি না চাওক। এতিয়া আপোনালোকে নিশ্চিতভাৱে দেখিছে ইয়াত যে তথ্য ফ্লকখন, ইয়াত আপোনাৰ 20-21 বৰ্ষৰ আঁচনি আছিলে। 20-21 বৰ্ষৰ পৰা আজি ধৰক আপোনাৰ 24 চন আহি পালে, আৰু আপোনাৰ কিছু মাহৰ পিছত 25 চন আহি পাবহি। চাওকচোন 20-21 বৰ্ষৰ পৰা আজি পৰ্যন্তলৈকে এই আমাৰ যিটো আপোনাৰ জল জীৱন আঁচনি, এই জল জীৱন আঁচনিটো আজিলৈকে মালা গাঁওখন যিটো স্থিত ইয়াত আপোনাৰ পৰিত্যক্ত অৱস্থাত আছে। আজিলৈকে ইয়াত কোনো ধৰণৰ মানে জিলা প্ৰশাসনে ইয়াত ব্যৱস্থা কৰা নাই। ইয়াৰ অঞ্চলৰ মানুহে আপুনি চাওক ব্ৰহ্মপুত্ৰ পানী খাই জীয়াই আছে। আমি আশা কৰিছিলোঁ যে চৰকাৰে জল জীৱন আঁচনিৰ যোগেদি নিশ্চিতভাৱে আমাক ইয়াত কিবা এটা ব্যৱস্থা কৰি দিব, কিন্তু আজিলৈকে 20-21 বৰ্ষ অতিক্ৰম হ'ল, আজিলৈকে ইয়াত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি দিয়া নাই। ইয়াৰ কণ্ট্ৰেক্টৰজন হৈছে হ'ল জীৱন চুতীয়া নামৰ কণ্ট্ৰেক্টৰজন, গোলাঘাটৰ বুলি আমি বিশ্বসূত্ৰে জানিব পাৰিছোঁ। কিন্তু আজি পৰ্যন্তলৈ কি কাৰণত ইয়াৰ পৰিত্যক্ত অৱস্থা হৈ গ'ল? গোটেই চাৰিদিশে চাওক আপুনি ঘাঁহ বন গোটেইখিনি আছে, ইফালে আপোনাৰ ৱাল চাওক ফাটি গৈছে। এনেধৰণৰ সস্তীয়া বনে যদি তেখেতসকলে কাম কৰিছে, গতিকে আমি ধিক্কাৰ জনাইছোঁ তেনেকুৱা এজন মানে আমি কণ্ট্ৰেক্টৰৰ। লগতে জিলা প্ৰশাসনক আহ্বান জনাইছোঁ, আৰু জিলা প্ৰশাসনৰ ইয়াৰ মুৰব্বীজনক মই এদিন লগ কৰিছিলোঁ, এই বিষয়টো সম্পৰ্কত তেখেতক অৱগত কৰিছিলোঁ। তেখেতে মোক কথা দিছিল যে কম সময়ৰ ভিতৰত ইয়াৰ নিশ্চিতভাৱে ৰাইজক খোৱা পানীৰ ব্যৱস্থা গ্ৰহণ কৰি দিম, কিন্তু আজি পৰ্যন্তলৈকে একো এটা ব্যৱস্থা গ্ৰহণ নহ'ল। গতিকে আমি ধিক্কাৰ জনাইছোঁ, গৰিহণা দিছোঁ, আৰু অতি কম সময়ৰ ভিতৰত ৰাইজে ইয়াৰ খোৱা পানী, বিশুদ্ধ খোৱা পানী ব্যৱস্থা কৰাৰ বাবে আপোনালোকৰ চেনেলৰ যোগেদি আমি প্ৰশাসন আৰু চৰকাৰক দাবী জনাইছোঁ। মই এগৰাকী মহিলা আছে, আপোনালোকে ক'ৰ পানী খায়? আমাৰ ইয়াৰ ৰাইজে নদীৰ পানীয়ে খায়। নদীৰ পানী খাই নানান বেমাৰ আজাৰ, বাৰিষা কালতো বহুত বেমাৰ আজাৰ হয়। আমি ভাবিছিলোঁ যে ৱাটাৰ ছাপ্লাইটো হোৱাৰ পাছত ৰাইজে অকণমান শুদ্ধ পানী খাই অকণমান মানুহবিলাকৰ বেমাৰ আজাৰ কমিব, কিন্তু নাই, নহ'ব। আজি 3 বছৰ এতিয়া হৈ গ'ল। ইয়াত কোনোবা এজন আহিব, দুডাল টিং লগাই গুচি যাব, কিবা এটা বস্তু ক'ৰবাত পেলাই যাব। কোনোবা এজন আহিব, কিবা অকণমান কাম কৰিব, ক'ৰবাত চিমেণ্ট 2 বেগ পেলাব, সেইটো বেয়া হৈ যাব। তেনেকৈ ইয়াত মানে অৱহেলা কৰি আমাৰ এই ৱাটাৰ ছাপ্লাইটো তেনেকৈ হাবি জংঘলৰে ভৰি আছে। আপোনালোকৰ আচলতে একেবাৰে ভিতৰুৱা অঞ্চলৰ কাৰণে এই অৱহেলা নেকি, নে ইয়াতে খোৱা পানীক লৈ প্ৰতিবাৰেই এইটো দাবী উত্থাপন হৈ আহিছে যে ইয়াতে খোৱা পানী যোগানৰ ব্যৱস্থা হ'ব লাগে, কিন্তু শেহতীয়াকৈ চৰকাৰে কৰিলে, কিন্তু সেয়াও নহ'লগৈ গোটেই কথাখিনি। চাওক এয়া আমাৰ মালাগাঁও হয়, মালাগাঁও বুলি ইয়াত নামতহে, মালাগাঁৱৰ নামতে ইয়াত জল জীৱন আঁচনি যিটো পানী যোগান আঁচনি ইয়াতে নিৰ্মাণ কৰা হৈছে। কিন্তু এইখিনি যে এটা কথা ক'ব লাগিব, আপাৰ সগুণপৰা, মালাগাঁও, আলিমূৰ, বৰ্মথাউৰি আৰু সগুণপৰা এই 5খন গাঁৱৰ গোটেইখিনি ইয়াত পানী খোৱাৰ ব্যৱস্থা, বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা তেওঁবিলাকে কৰিব লাগিছিলে। কিন্তু আমি বিশেষ সূত্ৰে গম পাইছোঁ যে 2023 চনৰ লাষ্ট ডিচেম্বৰ মাহতে এই প্ৰকল্প, মানে যিটো এটা 1,43,00,000 টকাৰ যিটো এটা প্ৰকল্প, এইটো পানী যোগান আঁচনি, আমি গম পোৱা মতে 2023 চনৰ লাষ্ট ডিচেম্বৰ মাহতে আচলতে এই কামটো সম্পূৰ্ণ হৈ উঠিব লাগিছিলে আৰু ৰাইজে পানী খোৱাৰ এটা ব্যৱস্থা হ'ব লাগিছিলে। কিন্তু আজি পৰ্যন্তলৈকে চক এনেকুৱা এটা দুখৰ বিষয় যে এনেকুৱা ধৰণৰ 4 স্কুৱাৰটো আপোনাৰ বেৰা মাৰি পেলাই যে তেওঁবিলাকে কোনো ধৰণতে ইয়াত মানে নিৰ্মাণ কাৰ্যটো সম্পূৰ্ণভাৱে তেওঁমতে বিলম্ব কৰি আৰু ৰাইজক মানে যিটো কাৰণত মানে এতিয়া নৈৰ পানী খাব পৰা ব্যৱস্থাটো আমি নিজে এতিয়া ৰাইজে নৈৰ পানী খাবলগীয়া হৈছে। আৰু তেওঁবিলাকে চৰকাৰ প্ৰশাসনক এটা কথা কওঁ যে যিসকল ঠিকাদার কণ্ট্ৰেক্টৰ আছে তেওঁবিলাকক অতি সোনকালে তেওঁবিলাকে কিয় এনেকুৱা ধৰণৰ চৰকাৰৰ কোটিটকীয়া আঁচনিটো কিয় তেওঁবিলাকে ইমান অৱহেলিত কৰিছে তাৰ এটা বিহিত ব্যৱস্থা কৰি দিবৰ কাৰণে মই চৰকাৰ প্ৰশাসনক আহ্বান জনাইছোঁ। ইমান সকলোৰে কিবা কম বুলি ভাবিছে। মই কথাটো ক'বলৈ গ'লে গৰু, ছাগলী, ম'হ, হাঁহ, কুকুৰা নৈৰ পানী খায়, সিহঁতৰ বেমাৰ নহয়। মানুহবিলাককো তাকেই খুৱাই আছে, সেই কথাটোৰ কাৰণে দুখ লাগে। গৰু ছাগলীৰ বেমাৰ নহয়, হয় ঠিক আছে, সিহঁতে খাই বৈ তাতে শুই থাকে। মই সেই কথাটোৱে ক'বলৈ গৈ আছোঁ। এই বস্তু মানুহেও সেই পানীয়ে, মানুহেও সেইটো পানীয়ে ব্যৱহাৰ কৰি থকা হৈছে। সেইটো বিচাৰ কৰিছে নেকি যে গৰু ছাগলী মই একো হোৱা নাই, মানুহৰ কিয় কি হ'ব? বাগানত কোৱাৰ নিচিনাকৈ মই কথাটো কৈছোঁ, মেইন থিং সেই কথাটো ক'ব লাগিব। এই ঘৰটো পৰিত্যক্ত হ'বলগীয়া হৈছে কিয়? এই বস্তুটো 45 দিনৰ ভিতৰত বনাই দিম বুলি কোৱা আছিলে ইঞ্জিনিয়াৰে, সেই সময়ৰ ইঞ্জিনিয়াৰ। এতিয়া 45 দিন নালাগে, 4 বছৰ হৈ গ'ল। পাহৰিলেই নেকি কি জানি? ইয়াত সাপে কণী পাৰিব এতিয়া, আৰু ইয়াত সোমাবলৈ মানুহ ভয় লগা হ'ব। এই জুই লগাই খেৰ লগাই চফা নকৰিলে হেৰি তেনেকুৱা অৱস্থা হ'ব। আপোনালোকে সেইটো খুব দুখৰ বিষয়। অৱশ্যে দুজনে ক'লেই, মই সেইটো বৰ বিশেষ হেৰি নকৰোঁ। কিন্তু মানুহবিলাকক কি ক্লাছত ৰাখিছে? গৰু ছাগলী ম'হৰ লগত ৰাখিছে নে মানুহৰ লগত ৰাখিছে? নিশ্চয়কৈ অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা তেওঁ উল্লেখ কৰিছে। যিহেতু নদীৰ পানী খাই তেওঁলোকে বিশুদ্ধ, মই আৰম্ভণিতে কৈছোঁ যে বিশুদ্ধ খোৱা পানী হিচাপে নদীৰ পানী ব্যৱহাৰ কৰে আজিও এই বৃহৎ অঞ্চলটোৰ ৰাইজে। কিন্তু তাৰ পিছতো কিন্তু এই যি পানী যোগান আঁচনি ব্যৱস্থা কৰিছিলে, প্ৰকল্প, বৃহৎ প্ৰকল্প হাতত লৈছিলে, এই প্ৰকল্পই তেওঁলোকৰ মুখলৈ আশাৰ ৰেঙনি আনিছিলে যে আমি অন্ততঃ খোৱা পানীটো পাম, বিশুদ্ধ খোৱা পানী পাম। কিন্তু মূৰকত 2020-21 বৰ্ষতে স্থাপন কৰা এই প্ৰকল্প আজিও কিন্তু সম্পূৰ্ণ নহ'ল। কিন্তু আৰু এই কথাটোৱে এটা কথা স্পষ্ট কৰি দিছে যে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী, খুদ প্ৰধানমন্ত্ৰীগৰাকীৰ যি আচলতে সপোনৰ আঁচনি আছিলে এই জল জীৱন আঁচনি, এই আঁচনি আচলতে বুমেৰাং হৈছে নেকি, অসমত বুমেৰাঙত হোৱাৰ আচলতে দিশত নেকি, এই কথাটো কিন্তু এই মুহূৰ্তত এইসকল ৰাইজৰ ভাষ্যটো প্ৰকাশ পাইছে। আৰু তেওঁলোকে ক্ষোভেৰে কৈছে যে আমি আচলতে ভিতৰুৱা অঞ্চলৰ হোৱাৰ কাৰণেই, আমি নদী কাষৰীয়া এলেকাৰ হোৱাৰ কাৰণেই আচলতে আমাক এনেধৰণে অৱহেলা কৰিছে বুলিও তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে।